নমস্কার, ডিওয়াই 365 ৰ বিশেষ অনুষ্ঠান ডিওয়াই আড্ডালৈ পুনৰবাৰ আপোনালোক আটাইকে মই মিত্ৰাণীয়ে স্বাগতম জনাইছো। আজি আমি উপস্থিত আছো উজনি অসমৰ তিনিচুকীয়াৰ কয়লাৰ ৰাণী খ্যাত মাৰ্ঘেৰিটাত। মাৰ্ঘেৰিটা মহাবিদ্যালয়ৰ সকলো ছাত্ৰ ছাত্ৰী আজি মোৰ সৈতে আছে। এয়া কেমেৰাত ৰাজুই দেখুৱাইছে সকলোখিনি দৃশ্য, লগতে মহাবিদ্যালয়খনৰ অধ্যক্ষ প্ৰবক্তা সকলো আজি আমাৰ সৈতে আছে। ইতিমধ্যে এইখিনি মই দৰ্শক জনাব বিচাৰিম, ইতিমধ্যে 40টা বছৰ অতিক্ৰম কৰিছে এই মহাবিদ্যালয়খনে। 1978 চনত স্থাপন কৰা হৈছিল মাৰ্ঘেৰিটা মহাবিদ্যালয়, আৰু মাৰ্ঘেৰিটা মহাবিদ্যালয়ৰ স্থাপিত কালৰ পৰাই এতিয়ালৈকে যি ধৰণৰ গৌৰৱ শিক্ষাৰ ক্ষেত্ৰতে হওক বা সাংস্কৃতিক ক্ষেত্ৰতে হওক, সেই গৌৰৱ বৰ্তমান পৰ্যন্ত অটুট আছে। সেই গৌৰৱ ইয়াৰ ছাত্ৰ ছাত্ৰী শিক্ষকসকলে প্ৰবক্তাসকলে অটুট ৰাখিবলৈ ইতিমধ্যে সক্ষম হৈছে। শৈক্ষিক দিশত বহুখিনি কেনেকুৱা ধৰণৰ কৃতিত্ব লাভ কৰিবলৈ সক্ষম হৈছে এই মহাবিদ্যালয়খনে সমগ্ৰ অসমজুৰি, আমি সেই সন্দৰ্ভত কথা পাতিম ইয়াৰ প্ৰবক্তাসকলৰ সৈতে। তাৰ সমান্তৰালভাৱে যিহেতু ইতিমধ্যে ইয়াৰ মহাবিদ্যালয়খনৰ সকলো ছাত্ৰ ছাত্ৰী আজি মোৰ সৈতে উপস্থিত আছে, তেওঁলোকৰ পৰা তেওঁলোকৰ মনৰ ভাৱ লগতে তেওঁলোকৰ প্ৰতিভা সন্দৰ্ভত আমি এই অনুষ্ঠানৰ দৰ্শকক জনাই যাবলৈ চেষ্টা কৰিম। আজি অনুষ্ঠানৰ আৰম্ভণিতে খুব জোৰকৈ চিঞৰ বিচাৰিছো ল'ৰা ছোৱালীখিনিৰ পৰা, ইমান জোৰকৈ চিঞৰিছে যে মোৰ কাণখন এই সময়খিনিলৈকে যি নহওক ভালে থাকিলে হয়। আৰু অনুষ্ঠানত বিভিন্ন সাংস্কৃতিক অনুষ্ঠান আছে, বহু ছাত্ৰ ছাত্ৰী খুব ধুনীয়া ধুনীয়া মাৰ্ঘেৰিটা মহাবিদ্যালয়ৰ ছোৱালীখিনি সাজি কাচি আহিছে। আমি তেওঁলোকৰ সৈতে কথা পাতিম বা তেওঁলোকৰ নৃত্য, তেওঁলোকৰ সাংস্কৃতিক গোটেইখিনি অনুষ্ঠান আজি এই অনুষ্ঠানৰ জৰিয়তে আপোনালোকক দেখুওৱাৰ চেষ্টা আমি অব্যাহত ৰাখিম। প্ৰথমে মই মাৰ্ঘেৰিটা মহাবিদ্যালয়ৰ আমাৰ মাননীয় অধ্যক্ষ ডক্টৰ বুধিন গগৈ ছাৰৰ সৈতে মই অকণমান কথা পাতিব বিচাৰিছো। ছাৰ, প্ৰথমতে আপোনাক স্বাগতম জনাইছো আমাৰ এই অনুষ্ঠানৰ মাজলৈ। DY 65ক মাৰ্ঘেৰিটা মহাবিদ্যালয় আমি স্বাগতম জনাইছো। বৈদ্যুতিন মাধ্যমে অসমৰ জাতীয় জীৱনলৈ গুৰুত্বপূৰ্ণ ভূমিকা আগবঢ়াইছে। DY 65ও অসমৰ জাতীয় জীৱনলৈ বিভিন্ন ধৰণে আগবঢ়াইছে। আমি আদৰণি জনাওঁ মাৰ্ঘেৰিটা মহাবিদ্যালয় DY 65ক। ছাৰ, প্ৰথমে জানিব বিচাৰিম কিছু চমুকৈ, খুব চমুকৈ মহাবিদ্যালয় সন্দৰ্ভত, মহাবিদ্যালয়খনৰ সন্দৰ্ভত, ইয়াৰ শৈক্ষিক দিশটো সন্দৰ্ভত, বিশেষকৈ ইয়াৰ কলা বাণিজ্য বিজ্ঞান শাখা আটাইকেইটা সন্দৰ্ভত, ইয়াৰ ছাত্ৰ ছাত্ৰী সন্দৰ্ভত। দিল্লী দিছপুৰৰ পৰা বহুত দূৰ হলেও কিন্তু আমি দূৰ দূৰ নকপো। আমি চেষ্টা কৰিছো সুস্থ গণতান্ত্ৰিক আৰু বিজ্ঞানসন্মত এখন সমাজ গঠনৰ কাৰণে, উচ্চ শিক্ষাৰ প্ৰচাৰ প্ৰসাৰৰ কাৰণে। সেই ক্ষেত্ৰত আমি শৈক্ষিক আৰু অনাশৈক্ষিক দুয়োটা ক্ষেত্ৰতেই আমি ছাত্ৰ ছাত্ৰীসকলক 21 শতিকাৰ উপযুক্ত কৰি তুলিব চেষ্টা কৰিছো। 2008 চনত আমি ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ভিতৰতে বাণিজ্য শাখাত বেষ্ট গ্ৰেজুৱেট প্ৰডিউচ কৰিছো, আৰু এইবাৰ আমি অসমৰ ভিতৰতেই বাণিজ্য শাখাত হায়াৰ ছেকেণ্ডেৰী পৰ্যায়ত আমাৰ 9ম স্থান দখল কৰি আমাৰ শৈক্ষিক ক্ষেত্ৰত বৰঙণি আমি প্ৰমাণ কৰিছো। অনাশৈক্ষিক ক্ষেত্ৰতো বিভিন্ন খেলা ধূলা, নৃত্য গীত আদিৰ ক্ষেত্ৰত আমাৰ ছাত্ৰ ছাত্ৰীয়ে কেৱল অঞ্চলটোতে নহয় ৰাষ্ট্ৰীয় পৰ্যায়তো সন্মান বুলিবলৈ সক্ষম হৈছে। আৰু মই বহুখিনি কথা পাতিম ছাৰৰ পৰা, আৰু মহাবিদ্যালয়খন সন্দৰ্ভত জানিবলগীয়া আছে বা ইতিমধ্যে ছাৰে উল্লেখ কৰিছে উচ্চতৰ মাধ্যমিকত 9ম স্থান দখল প্ৰাপ্ত ছাত্ৰগৰাকী আমাৰ সৈতে আছে, মই তেওঁৰ সৈতে কথা পাতিম। কিন্তু অনুষ্ঠান প্ৰথমে আৰম্ভণি কৰিব বিচাৰিছো, এগৰাকী ছাত্ৰীয়ে অনুষ্ঠানত পৰিৱেশন কৰিব সত্ৰীয়া নৃত্য, গতিকে আজি আমাৰ ডিৱাই আড্ডা আৰম্ভ কৰিম তেওঁৰ এই নৃত্যটিৰে। খুব ধুনীয়া সত্ৰীয়া নৃত্য, আমি তেওঁক ধন্যবাদ জনাইছো। মোৰ ওচৰত এগৰাকী ছাত্ৰ আছে, বাঁহী বাদন কৰিবা তুমি, নহয় জানো? সকলোৰে হাতত এতিয়া বিশেষকৈ নৱপ্ৰজন্মৰ যুৱ তেহাতে গীটাৰ, মাউথ অৰ্গেন, তুমি বাঁহী চুজ কৰিছা কিয়? নহয় মানে বাঁহী এটা যি বস্তু সেই আছে, বাকী গীটাৰ নতুন প্ৰজন্মৰ যি বস্তুবোৰ মানে হেৰি হৈছে আহিছে, এইবোৰ যি হলেও মানে মই নিজৰ জাত মানে মোৰ নিজৰ কালচাৰটো মানে যাতে মই বচাই ৰাখো, সেইটোৱে মানে সেইটো চাই মই মানে আগবাঢ়ি গৈছো। খুব সুন্দৰ পদক্ষেপ, কি নাম তোমাৰ? ৰাজপ্ৰতিম দহোতীয়া।
ধন্যবাদ জানাইছো। আৰু যি নহওক ৰাজ, এটা কথা সঁচাকে কবা, যেতিয়া শ্ৰীকৃষ্ণই বাঁহী বজালে গোপিনীসকল বলিয়া হৈছিলে, পাগল হৈছিলে, হয়নে নহয়? লৰ মাৰি আহিছিলে, যোনে যি সময়ত যি কৰি আছিলে তাৰ পৰা লৰি আহিছিলে। কোৱাচোন এতিয়ালৈকে কিমান ছোৱালীক পাগল কৰিলা? তুমি খুব ধুনীয়া, খুব ধুনীয়া বাঁহী বজাইছা, সেইকাৰণে সুধিছো মই। নাই, আজিকালিতো ছোৱালী সেনেকে বাঁহী ঢোল বজোৱা ল'ৰাটো আজিকালি ভাল নাপায়। আজিকালি মানে আজিকালি KTM কাৰ ওচৰত আছে, বেংক বেলেঞ্চ কাৰ ওচৰত আছে, সেইটোৱে চাই মানে আজিকালি আজিকালি সেইটোৱে আৰু চলিছে। খুব দুখ তাকে লৈ যি নহওক, মই এই কথাখিনি ছোৱালীখিনিৰ পৰা জানিব বিচাৰো। কথাখিনি হয় জানো যে ছোৱালীখিনিক ইমান ডাঙৰ এটা ব্লেম দিছে, ইমান ডাঙৰ এটা দুখ দিছে, তোমালোকে কি মানি লোৱা? নহয়, বাঁহী বজোৱা ল'ৰাকো ভাল লাগে, হয়নে? এজন ওলাইছে, যি নহওক ৰাজ, তোমাৰ কাৰণে এজন ওলাইছে। মই আৰু কথা পাতিম ইয়াৰ ছাত্ৰীখিনিৰ সৈতে। বাইদেউ এগৰাকী আছে, বাইদেউ খুব ধুনীয়াকে আপুনি সাজি কাচি আহিছে, মোৰ অহাৰ পৰা চকুত পৰিছে আপোনাক। বাইদেউ জানিছে আজি মিতুৰাণী আহিব মাৰ্ঘেৰিটা মহাবিদ্যালয়ত, গতিকে বহুকেইগৰাকী বাইদেউ আছে, তাৰ লগতে আমাৰ মহাবিদ্যালয়তো ছোৱালীখিনিৰ কথা সুকীয়াই, খুব ধুনীয়া প্ৰতিগৰাকী, গতিকে সকলোতকৈ বেষ্ট যাতে মই হ'ব পাৰোঁ, খুব ধুনীয়াকৈ যাতে সাজি কাচি যাব পাৰোঁ, হয়নে নহয়? গতিকে বাইদেউ খুব ভাল লাগিছে আপোনাক, অনুষ্ঠানৰ সন্দৰ্ভত কি ক'ব বিচাৰে? মানে আজি আমাৰ ভাল লাগিছে কি, আমাৰ ইমান মানে বেকৱাৰ্ড এইটো এৰিয়া, বেকৱাৰ্ড মানে কি, আমাৰ কলেজখন এনেকুৱা এটা জেগাত আছে য'ত 13টা মুঠ মেইন ট্ৰাইব আছে, তাৰপিছত বিভিন্ন ভাষা ধৰ্ম জাতিৰ এখন এটা মিনি ইণ্ডিয়া, আৰু এই গোটেই মিনি ইণ্ডিয়াৰ গোটেই ষ্টুডেণ্ট আমি এনৰোল ইয়াত হয় আৰু আমি পঢ়াব পাৰোঁ। গতিকে আমি এটা কস্মো যিটো পলিটানিজিম আছে, গ্ল'বেল যিটো হেৰি আছে, সেইটো আমি ইয়াত মানে পাওঁ বাঁহীটাত, আৰু চবেই সমিল মিলেৰে ইয়াত আমি থাকোঁ। যি নহওক, এইখিনিতে আমি এটা কথা মই জনাব বিচাৰিছো যে সঁচাকে বাইদেউ খুব ধুনীয়া লাগিছে আৰু বাইদেউ খুব ভালকে ছেলফি উঠি ফটো উঠি বাইদেউ খুব বেছি ভাল পায়, সেই কথাটো গম পোৱা গৈছে। বাইদেউৰ হাতত এয়া কেমেৰা, অহাৰ পৰা বাইদেউৰ হাতত কেৱল কেমেৰাটো লৈ ঘূৰি আছে, সকলোকে ফটো উঠাই আছে, কিন্তু যিমান বেলেগক উঠাইছে তাতকৈ নিজে বহুত বেছিকে উঠিছে। যি নহওক, আমি ইয়াৰ প্ৰবক্তাখিনি আছে, এইফালে ঢুলীয়া কেইজনমান দেখিছো, গতিকে অকমান বিহুৰ মাজলৈ যাব খোজো নে কি কোৱা? অকমান যদি বিহুৰ মাজলৈ যাওঁ, মই অনুৰোধ জনাইছো ইয়াৰ বাইদেউখিনি অকমান আগুৱাই আহিব লাগে, এইফালে ধুনীয়া বাইদেউজনী আছে, ছাত্ৰ ছাত্ৰীখিনি থাকক, ছাত্ৰীখিনি নালাগে, মোক কেৱল বাইদেউখিনি লাগে, ইয়াৰ প্ৰবক্তা বাইদেউসকলক লাগে। বাইদেউসকলে যদি অকমান যদি আগুৱাই আহে, অকমান যদি কঁকাল ভাঙি নাচে ভাল লাগিব, বিশেষকৈ উজনি অসমত, আচলতে অসমৰ বিহু বুলি ক'লে সকলোৰে হিয়া হাতখন নাটখন, গতিকে বাইদেউসকলে খুব ধুনীয়াকে কঁকাল ভাঙি নাচিব। ধুলীয়া দুজনমান ছাত্ৰ আছে আমাৰ, খুব ধুনীয়া সুঠাম ডেকা কেইজন আছে, গতিকে সকলোৱে একেলগে কঁকাল ভাঙি অকমান আমি বিহু নাচিম আজি অনুষ্ঠানত। বসন্ত ৰাগমণি বুলি চৰাই বিননী, বসন্ত ৰাগমণি বুলি চৰাই বিননী, গছৰ আগত কুঁহি পাত তাতে আকৌ ঢোলৰ মাত, ঢোল পেপা বাজিছে নাহৰ তগৰ ফুলিছে, বিহু বিহু লাগিছে, বিহু বিহু লাগিছে গাত। কেতেকী চৰাই বান্ধো গছৰ আগত তুমি পাত, কাতে হলো সূতাই বান্ধো তাতে আকৌ ঢোলৰ মাত, কেতেকী চৰাই বান্ধো গছৰ আগত তুমি পাত, কাতে হলো সূতাই বান্ধো তাতে আকৌ ঢোলৰ মাত, ঢোল পেপা বাজিছে নাহৰ তগৰ ফুলিছে, বিহু বিহু লাগিছে, বিহু বিহু লাগিছে গাত। অতি তপ দেখিলে ঐ আহো বুলি নকবা মাজনী, তি দেখিলে আহো বুলি নকবা মাজনী, মাজনী হাতত পানী টু কি থাকোতে মাজনী, মাজনী বনু পানী লগা যা। ধন্যবাদ জনাইছো, ধন্যবাদ জনাইছো, মই কিছু সময়ৰ বাবেহে ৰাখিছো, খুব ধুনীয়াকৈ নাচিছে, হয়নে?
যি নহওক আমি আটাইকেইগৰাকী বাইদেউক ধন্যবাদ জনাইছো। আৰু কেৱল বাইদেউসকলৰ বিহু নৃত্যই নহয়, ছাৰসকলো অকণমান পিছত উঠি আহিব, ছাৰসকলক আমি আনিব লাগিব অলপ পিছত, আমি ছাৰসকলে নাচিব, সকলো একেলগে নাচিম। কিন্তু আন এটি নৃত্যৰ মাজলৈ কিছু সময়ৰ বাবে আপোনালোকক লৈ যাব বিচাৰিছো। একাংশ ছাত্ৰী সাজু হৈ আছে, সমন্বয়ৰ বাৰ্তা কঢ়িয়াবৰ বাবে তেওঁলোকে সাজু হৈছে। খুব সুন্দৰকৈ এটি নৃত্য তেওঁলোকে পৰিৱেশন কৰিব সকলোৱে। তেনেহ'লে আহক আমি উপভোগ কৰোঁ তেওঁলোকৰ এই ধুনীয়া নৃত্যটি। কিন খিদায় গোল ময়না
নাজানোই দেহা খিরখিরাই গোল মই নাজানোই পেতলই ভাত নুজোয়া পেতলই ভাত নুজোয়া জাতি ধর্ম বর্ণ ভাষা নির্বিশেষে সকলে আমি একদরে ভাতৃত্ববোধে এইদরে বসবাস করো। আর ইতিমধ্যে এগারী বাইদেউ কৈছে যে আসলে ক্ষুদ্র ভারতবর্ষ বলে কোয়া হয় মার্ঘেরিটাত, কেন মার্ঘেরিটাতো জাতি ধর্ম বর্ণ ভাষা নির্বিশেষে সকল জাতি জনগোষ্ঠীর লোকে এইদরে একতার সততার ভাতৃত্ববোধে এইদরে বসবাস করে, আর যার বাবে আসলে ক্ষুদ্র ভারতবর্ষ বলে কোয়া হয় মার্ঘেরিটা। মানে অকান কথা পাতব বিচার, যখন এই ছাত্রীখিনে নৃত্য প্রদর্শন করে আসছিল এইফালের পর একটা কথা শুনেছিল, আগুন আমি সেইটো জানো, কিন্তু নৃত্য করার সময় ছোৱালীখিনিক জুই বলে কোয়ার এয়ার মানে তো মানে যোনটো তুলনা করব নয় মানে ভাল হয়েছে উৎসাহ দিবলে, আর জুই বলে কন উৎসাহ দিবলে অকল ছাত্রখানে নয় মানে ছোৱালীখিনিও কম নহয় ইয়ারে যি দেখেছো। এই অনুষ্ঠান আমার অব্যাহত রাখব আর এইদরে উৎসাহ উদ্দীপনা অব্যাহত থাকবে। অনুষ্ঠান তো বহু সময় আছে, বহু অনুষ্ঠান আছে, বহু প্রতিভা আছে ইয়ার ছাত্র ছাত্রীখিনি শিক্ষক সকলের সঙ্গে আর বহুখিনি কথা আমি পাতি ইতিমধ্যে জানাইছো এই অনুষ্ঠানের জড়িয়ে, কিন্তু ডিওয়াই অন্তত এইখানে সময় হয়েছে খন্তিক বিরতির। খন্তিক বিরতির পিছত আমি পুনের উভতিছো আমার এই বিশেষ অনুষ্ঠান ডিওয়াই আড্ডা। ইতিমধ্যে জানাইছো আজি আমি উপস্থিত আছো মার্ঘেরিটা মহাবিদ্যালয়। আজি মার্ঘেরিটা মহাবিদ্যালয় চৌহদ উথপথপ পরিবেশ, কেন আজি এই চৌহদত মিলন হয়েছে গুরু শিষ্যর। যি সময়ত দেখবলে পোৱা যায় আসলে শ্রেণীকোঠার ভিতরতে গুরু শিষ্যর সদায় মিলন হয়, কিন্তু আজি শ্রেণীকোঠার ভিতর নয় শ্রেণীকোঠার বাহিরত আমি সকলো আজি একত্রিত হয়েছো। গুরু শিষ্য সকলো একেলগে আনন্দ করেছে, স্ফূর্তি করেছে, তার মাজত বহু গুরু গম্ভীর কথাও তেওঁলোকে আলোচনা করেছে। এই মার্ঘেরিটা মহাবিদ্যালয়ের গভর্নিং বডির প্রেসিডেন্ট স্যার আমার সঙ্গে আছে, মই স্যার কথা পাতিব বিচাৰিছো। স্যার প্রথমে অনুষ্ঠানলৈ আপোনাক স্বাগতম জনাইছো। ধন্যবাদ ডিওয়াই 365 জি আজি অনুষ্ঠান মার্ঘেরিটা মহাবিদ্যালয় অনুষ্ঠিত কৰিছে, খুব সুখী। মার্ঘেরিটা মহাবিদ্যালয় এই সোণালী যাত্রাত মার্ঘেরিটা মহাবিদ্যালয় এই গৌরব 40 বছর অতিক্রম করার পিছত শৈক্ষিক দিকের লগতে বিভিন্ন দিকত যে উন্নতি লাভ করেছে সেইভাবে আমি অতি আর ছাত্র ছাত্রীর শিক্ষক শিক্ষয়িত্রী সকলকে আমি অভিজ্ঞতা জানাইছো। মই নতুনকে ইয়াত নিযুক্তি পাইছো সভাপতি হিসাবে, মোর এই কার্যকাল মাত্র 2 মাস অতিক্রম করেছে, মোর নেতৃত্বত আর সহযোগত এই মহাবিদ্যালয়খন আমি উন্নতি করি চেষ্টা করেছো। আর ডিইউআই 365 আজি যে অনুষ্ঠানের জড়িয়ে আমার ছাত্র ছাত্রীসকল প্রতিভা বিকাশ করার সুবিধা দিলে মই সকলকে ধন্যবাদ জ্ঞাপন করেছো। স্যার আপনার ধন্যবাদ জানাইছো। আর আপনার যে 2 মাসের যাত্রা আরম্ভ হওয়া বলে কৈছে সেই যাত্রা যাতে চিরদিনের অতীত থাকক আমি তারে কামনা করছো। কিছু নৃত্যর মাজে আপনার পুনের লো যাব বিচারিছো, খুব ধুনিয়া ধুনিয়া মার্ঘেরিটা মহাবিদ্যালয়ের এই সকল ছাত্রী সাজু আছে, তেওঁলোকে নেপালের নৃত্য করব, তেনহলে আসুক আমি অকমান নৃত্য উপভোগ করো।
গৰাকী শিল্পীক এই নৃত্য জুই আছিল নে আগুন আগুন হয় নে এবাৰ জুই পুৰা আগুন আছিল বাকী আছে সেই নৃত্যৰ মাজত আপোনালোকক লৈ যাম মই অকণমান কথা পাতিব বিচাৰিছো ইতিমধ্যে দৰ্শক জনাইছো এইবাৰ উচ্চতৰ মাধ্যমিকত নৱম স্থান দখল কৰিবলৈ সক্ষম হৈছে আৰু নৱম স্থান দখলেৰে আচলতে বিশাল নহয় জানো বিশাল দেৱনাথে এই মাৰ্ঘেৰিটা মহাবিদ্যালয়ৰ নহয় সমগ্ৰ অসমৰ আচলতে নাম উজ্বলাই তুলিবলৈ সক্ষম হৈছে বিশাল তাৰ বাবে পুনৰবাৰ কৃতজ্ঞতা জ্ঞাপন কৰিছো শুভেচ্ছা জনাইছো প্ৰথমতে মই এইটো ক'ব বিচাৰো যে আমাৰ মাৰ্ঘেৰিটা মহাবিদ্যালয়ৰ প্ৰগ্ৰেছ আৰু প্ৰস্পেৰিটি সকলোৱে গম পায় আৰু এতিয়া আপোনালোকে ইয়াত আহি যে আমাক এটা অপৰচুনিটি দিছে নিজৰ টেলেণ্ট প্ৰদৰ্শন কৰিবৰ কাৰণে সেইটো কাৰণে মই DY365 চেনেলক মোৰ আন্তৰিক ধন্যবাদ জনাইছো আৰু এইটো ক'ব বিচাৰিম যে প্ৰত্যেক বছৰে মোৰ দৰে আৰু বেছি ভাল যেনেকৈ ৰিজাল্ট কৰিব পাৰে ইয়াত আৰু যেনেকৈ আমাৰ মহাবিদ্যালয় বিখ্যাত হৈ যাব আৰু প্ৰস্পেৰিটি বাঢ়ি থাকিব প্ৰগ্ৰেছ হৈ থাকিব আৰু ইয়াৰ ফেকাল্টি বহুত ভাল আমাৰ এনভাইৰনমেণ্টটো খুব ভাল আৰু এল্ডাৰ্ছ সব আছে হেল্পফুল আছে ভেৰি কোঅপাৰেটিভ আছে আমাৰ টিচাৰ্ছ বিশালৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছো বিশালে কৈছে ইয়াৰ ছাত্ৰখিনি খুব ভাল তেওঁলোকে খুব ধুনীয়াকৈ নৃত্য কৰিছে বিশালৰ খুব মজা লাগিছে খুব ভাল লাগিছে আচলতে এই নৃত্য উপভোগ কৰি যি নহওক কিন্তু এই মাৰ্ঘেৰিটা মহাবিদ্যালয়ৰ কিন্তু উৎপতীয়া ছাত্ৰ নথকা নহয় বহুখিনি উৎপতীয়া ছাত্ৰ আমি দেখিছো পিছফালৰ পৰা যিমান চিঞৰ আহিছে তেওঁলোকে যিমান কথা কৈছে ইয়াৰ উৎপতীয়া ছাত্ৰগৰাকীৰ নাম ল'ব বিচাৰিবা নেকি কোনোবাৰ বেষ্ট ফ্ৰেণ্ড হয় কোনোবাৰ ভাল বন্ধু ভাৰ্গৱ ভাৰ্গৱ অকণমান ওলাই আহিব লাগে আমাৰ মাজলৈ ভাৰ্গৱ আমিও চাওঁ অকণমান দৰ্শকেও চাওঁ আচ্ছা সকলোৱে কৈছে এই মহাবিদ্যালয়খনত ভাৰ্গৱৰ খুব নাম আছে উৎপতীয়া হিচাপে ভাৰ্গৱ কোৱাচোন কথাটো কি কি কাৰণ একচুৱেলি উৎপাত নহয় আৰু ফূৰ্তি কৰোঁ কলেজত তেনেকুৱা আৰু ফূৰ্তিবোৰ কেনেকুৱা ধৰণৰ উৎপতীয়া মানে তেনেকুৱা ধৰণৰ উৎপতীয়া নহয় মানে যেতিয়া আমি কলেজত ক্লাছ কৰি যেতিয়া অফ টাইম মানে আমাৰ লগৰখিনি গোটেইখিনি লগ খায় তো তেতিয়া মানে এটা এনজয় হয় আৰু তেনেকুৱা মানে ইয়ে বেছিকে জমাই মানে জমাই তেনেকুৱা জমনি আজি হৈ যাওক নেকি অকণমান মানে জমনি যিহেতু কৰা তুমি সকলোৰে মাজত খুব খুহুতীয়া কথা কোৱা হয়তো আৰু যিহেতু তোমাৰ ফ্ৰেণ্ডে কৈছে তুমি জমনি কৰা কেনেকুৱা জমনি একচুৱেলি এণ্টাৰটেইনমেণ্ট কৰোঁ আৰু লগৰখিনিৰ লগত ভাল লাগে আৰু তেনেকে আৰু তেনেকে বৰ বেছি নজমা ভাৰ্গৱে গান গায় গতিকে ভাৰ্গৱৰ গান আমিও শুনিব পাম নে অকলে নাগাওঁ লক্ষ্মীৰ লগতে গাওঁ গাব ধন্যবাদ জনাইছো ভাৰ্গৱ যি নহওক এখন মহাবিদ্যালয়ত কেণ্টিনত বহাৰ সময়ত খুব আচলতে গছিপ চলে বা চাইকেল ষ্টেণ্ড থাকে তেনেকুৱা চাইকেল ষ্টেণ্ডত বহু কথা ওলায় যেতিয়া এগৰাকী খুব ধুনীয়া ছোৱালী যায় প্ৰথমবাৰৰ কাৰণে এডমিশ্যন লয় ভাৰ্গৱ তেনেকুৱা মুহূৰ্তবোৰ নিশ্চয় তুমিও পাৰ কৰিছা কেনেকুৱা আছিল সেই মুহূৰ্তবোৰ ভাল লাগে আৰু ধুনীয়া ছোৱালীজনী কেনেকে জমাইছিলা সেই মুহূৰ্ত কেনেকে জমাইছিলা খুব ধুনীয়া ধুনীয়া ছোৱালী সেই সময়তে নহয় আজিও খুব ধুনীয়া ধুনীয়া ছোৱালী আছে কিন্তু সন্মুখতে মানে মনত আছে মানে মনত ভাল লাগে আৰু ধুনীয়া ছোৱালী দেখিলে মনত ভাল লাগে কিমান গৰাকী ছোৱালীক জোকাইছা আজিলৈকে কলেজৰ অকল কলেজৰ তেনেকেতো হিচাপ নাই হিচাপ নাই তাৰ মাজতো এনে হিচাপ নাই বহুত জোকালো ছোৱালী কিন্তু তাৰ মাজৰে এগৰাকী স্পেচিয়েল আছে নেকি বিশেষ এগৰাকী নাই তেনেকে প্ৰথম মই ইলেকশ্যন খেলিছিলো যোৱা বছৰ তেতিয়া চিয়া ফুকন বুলি ছোৱালীজনী জিকাই জোকাইছিলো খুব আজি আছে নে নাই ছোৱালীগৰাকী আজি আছে নে নাই আজি আছে ৰৈ আছে অকণমান আগুৱাই আহিব লাগে দেই অকণমান আগুৱাই আহিব লাগে কি নাম আছিলে চিয়া ফুকন অকণমান আগুৱাই আহা তুমি খুব ধুনীয়া মাৰ্ঘেৰিটা মহাবিদ্যালয়ৰ এগৰাকী ছোৱালী খুব ধুনীয়া ছোৱালী আচ্ছা সেই সময়ত ইলেকশ্যন খেলিছিলা জোকাইছিলা সেই মুহূৰ্তটো এই মুহূৰ্তত আমি বিচাৰো চাব বিচাৰো কেনেকে জোকাইছিলা কি কৈছিলা ধৰি লোৱা সেই দিনটোত আজি আহি তুমি উপনীত হৈছা
আকলি জুনিয়র হয় মোর হলো মানে জুনিয়র হয় যদিও মানে ভাল লাগে তাই এনেকে জুকাও আর বাইদ বলি মাতু আর ভুতু দিবা এনেকে জুকাও ভাল লাগে জুনিয়র হয় আর মাতিসা বাইদ বলি ভন্টিও ন হয় বাইদ বলি মাতি কও আর যে ভুতু দিবা হদাই আহি তাকে কও যে ভুতু দিবা ভুতু দিবা গম পাইছিলা নে ভুতু দিছিল নে হসাকে নে ঠগিলে হেতো গম না পাও আজি সম্মুখন আছে হুঠি লও নে কি ভুতু দিছিল নে নাই ভুতু দিছিল নে হসাকে দিছিল দিছিল সদায় সদায় জোকাইছিলে বহুত বেয়াকে জোকাইছিল বাইদ বাইদ বলে মাতিছিল ধুনিয়া ধুনিয়া কি কি দিছিলে কোয়াছন যদিহে কব পারি কব নোৱাৰো বহুত বেয়াকে কৈছিল মই আচলতে ভাৰ্গৱক দেখোতে গম পাইছো খুব পিলিঙা লৰা হয় আৰু সেইকাৰণে ভাৰ্গৱক এনে কোৱা নাই তা ভাৰ্গৱৰ বন্ধুখিনিয়ে যে ভাৰ্গৱ খুব উৎপতীয়া লৰা হয় ভাৰ্গৱে কি কি জোকাইছে আচলতে কবই নোৱাৰে ইমানখিনি জোকাইছে যি নহওক ভাৰ্গৱ ভাল লাগিছে অকমান ধেমালি কৰিছো এখন মহাবিদ্যালয়ত তেনেকুৱা ছাত্ৰ বা ছাত্ৰী খুব বেছি প্ৰয়োজন হয় এগৰাকী ছাৰ আছে ছাৰৰ বচন অকমান শুনিব বিচাৰিছে এইখিনিতে ছাৰৰ কথা সকলোৱে জানে ছাৰৰ বচনো সকলোৱে জানে হয়নে নহয় ৰামায়ণ বা মহাভাৰতৰ তেনেকুৱা এটা কেৰেক্টাৰ চৰিত্ৰ যেনে ছাৰক নালাগেনে দেখা গতিকে ছাৰৰ যদি বচন নুশুনো আমাৰ অনুষ্ঠান আধৰুৱা হৈ ৰব আচলতে মই কংসৰ ভাও এটাই দিব বিচাৰিছো আৰু আপোনালোকক মই এটা বিষয়টো উপস্থাপন কৰিব এনেদৰে বিচাৰিছো হয়তো সকলোৱে কিছুমানে জানে কিছুমানে নাজানিবও পাৰে মানে কংসৰ ৰজা হৈছে চৰি কংস হৈছে মথুৰাৰ ৰজা আৰু তেওঁৰ ভগ্নীক বিয়া দিছিলে বসুদেৱলৈ এতিয়া আমাৰ আমাৰ মহাৰাসখন আৰম্ভ হয় সেই কংসৰ আৰু মানে বসুদেৱৰ আৰু দৈৱকীৰ বিয়াখনৰ পৰাই মই সেই যিটো চিন সেই চিনটোকে মই উপস্থাপন কৰিব বিচাৰিছো বিয়াখন খুব ধুমধামেৰে পাতিছে কংসই নিজৰ ভগ্নী দৈৱকীক বসুদেৱলৈ বিয়া দিছে বিয়াৰ শেষত যেতিয়া আমাৰ যেনেকৈ মানে কইনাই দেউতাকক বা মাকক সেৱা কৰি শেষ ওলাই যায় ঠিক তেনেদৰে বসুদেৱ আৰু দৈৱকীয়ে কংসক সেৱা কৰি সেৱা কৰিছে তেনেকুৱাতে আকাশবাণী হয় দৈৱবাণী হয় শুন শুন হেৰৌ মূৰ্খ কংস তাই যি ভগ্নীৰ স্নেহত মৰতলীয়া হৈ বিয়া পাতিছ হেই হেই ভগ্নীৰ অষ্টম সন্তানে তোক এদিন সংহাৰ কৰিব আচৰিত দৈৱবাণী মৌৰী ভগ্নীৰ ঔৰক জাতি অষ্টম সন্তানে এদিন মোক কৰিব সংহাৰ বাসুদেৱ দৈৱকী শুনিলানে শুনিলানে দৈৱবাণী কাৰকেতু কাৰকেতু দিয়া মোক ছাৰ আপোনাক ধন্যবাদ জনাইছো খুব ধুনীয়া কংসৰ চৰিত্ৰ আপোনাৰ চৰিত্ৰ একে বুলি ক'লেও আচলতে ভুল কোৱা নহয় যেতিয়া ছাৰে শ্ৰেণীকোঠাত পাঠদান কৰাৰ কাৰণে প্ৰৱেশ কৰে তেতিয়া যোগেন বৰা ছাৰ আহিছে বুলি কোৱা নে কংস ছাৰ আহিছে বুলি কোৱা চিঙৰা ছাৰ বুলি কওঁ ছাৰে চিঙৰা খাই বহুত ভাল পায় বুলি সেইকাৰণে ছাৰ এদিনত কিমানটা চিঙৰা খায় খুব আজি আপোনাৰ ৰাজটো ওলাই গ'ল যি নহওক এতিয়াতো লাজ কৰি লাভ নাই তাৰমানে আচলতে মই ইকনমিক্সৰ এজন প্ৰফেচৰ এওঁলোকক যেতিয়া ডিমাণ্ডৰ কথা কওঁ তেতিয়া চিঙৰাৰ কথা কওঁ সেইকাৰণে তেওঁলোকে মোক চবেই চিঙৰা ছাৰ বুলিয়ে কয় হয় ছাৰৰ অভিনয় ছাৰৰ অভিনয় মই গগৈ ছাৰৰ ওচৰলৈ আহিছো ছাৰৰ অভিনয় আপুনি প্ৰথমে দেখিছিল নে এয়া প্ৰথমবাৰৰ বাবে আগতেও দেখিছিল নে কেতিয়াও আগতে দেখিছো মই জানো তেখেতবোৰ ভাল বন্ধু তেতিয়া আপোনাৰ কেবিনতো তেওঁ প্ৰৱেশ কৰে তেনেকুৱাই লাগে নেকি আপোনাৰ অনুভৱ হয় নেকি যে কংস আহিলে
এক কুইণ্টেল মান হব ওজন, গতিকে এইটো কংস ভাও দিবৰ কাৰণে ভাল ওজন, ভাল লাগে, ভেৰি গুড গুড ভেৰি গুড টিচাৰ। নিশ্চিতভাৱে তেনেকুৱা এজন ৰসিক যে শিক্ষক এগৰাকী আছে মহাবিদ্যালয়খনত, সেয়া খুব ডাঙৰ কথা আছিলে, গৌৰৱৰ বিষয়। বাইদেউ এগৰাকী আছে, বাইদেউ চুপচাপ বহি আছে, বাইদেউ খুব ধুনীয়া গান গায় বুলি মই শুনিছো এই মহাবিদ্যালয়খনত। বাইদেউ যদি অকণমান যদি আগুৱাই আহে ভাল হয় আমাৰ কাৰণে। মই বিচাৰিছো হেজাৰ চকু দীপ্ত সূৰ্য শিখা এই ভয়াৱহ যুগ সন্ধি নাহিবলে বিভীষিকা। মই বিচাৰিছো হেজাৰ চকু দীপ্ত সূৰ্য শিখা এই ভয়াৱহ যুগ সন্ধি নাহিবলৈ বিভীষিকা। মই বিচাৰিছো হেজাৰ চকুত তীখা তীক্ষ্ণ ভাষা শীতৰ শেষত ফাগুনহাৰ যিহে আনিব আশা পুতিৰ দৰে প্ৰতিশ্ৰুতি ধৰা সিঁচি যাব জ্যোতিৰেখা। মই বিচাৰিছো হেজাৰ চকুত দীপ্ত সূৰ্য শিখা। ধন্যবাদ বাইদেউক, ধন্যবাদ জনাইছো। বাইদেউৰ খুব ধুনীয়া ভইচ হয়নে, খুব সুন্দৰ তেওঁৰ কণ্ঠ। বাইদেউ যেতিয়া ক্লাছত প্ৰৱেশ কৰিব তেতিয়াৰ পৰা এতিয়াৰ পৰা তোমালোকে এটা পাল মাৰিব পাৰিবা, বাইদেউ পাঠ পিছত শিকাব, পাঠ পিছত পঢ়াব, শ্ৰেণীত আমি উপস্থিত আছোৱেই। অকণমান আগতে গান এটি শুনি লওঁ নেকি, হয়নে নহয়? অকণমান পাল মাৰিব পাৰিবা তোমালোকে, যি নহওক তোমালোকৰ কাৰণে খুব সুন্দৰ এটা টিপছ দিছো দেই। বাইদেউ ধন্যবাদ জনাইছো, আপোনাৰ কণ্ঠ সঁচাকৈ খুব ধুনীয়া। এই অনুষ্ঠান আমাৰ অব্যাহত ৰাখিম প্ৰিয় দৰ্শক, আৰু বহু ছাত্ৰ ছাত্ৰী আছে, তেওঁলোকে সাংস্কৃতিক অনুষ্ঠানৰ আৰু বহুখিনি নৃত্য গীত তেওঁলোকৰ এতিয়াও বাকী আছে, অনুষ্ঠান অব্যাহত ৰাখিম। কিন্তু পুনৰ সময় হৈছে চমু বিৰতিৰ। এটা বিৰতিৰ পিছত আমি পুনৰ উভতি আহিছো আমাৰ এই বিশেষ অনুষ্ঠান ডি ৱাই 365ৰ ডি ৱাই আড্ডা, আৰু আজি আমি উপস্থিত আছো মাৰ্ঘেৰিটা মহাবিদ্যালয়ত। মোৰ সৈতে আছে মহাবিদ্যালয়খনৰ সমূহ ছাত্ৰ ছাত্ৰী, লগতে ইয়াৰ প্ৰবক্তাসকল, ছাৰসকল, বাইদেউসকল, সকলো আজি উপস্থিত আছে আজি এই অনুষ্ঠানত। বহু আৰু অনুষ্ঠান এতিয়াও বাকী আছে, আমি আপোনালোকক সেই অনুষ্ঠানৰ মাজলৈ লৈ যাম। কিন্তু এগৰাকী ছাৰক মই এই মুহূৰ্তত বিচাৰিছো, ৰঞ্জিত পণ্ডিত ছাৰ, পণ্ডিত ছাৰক অকণমান বিচাৰিছো আমাৰ ওচৰত। ছাৰ, অনুষ্ঠান হিচাপত এই অনুষ্ঠানৰ বিষয়ে কি ক'ব বিচাৰিব খুব চমুকৈ? আজি 365ৰ এই অনুষ্ঠানটোৱে মহাবিদ্যালয় বহুত মানে গুচি যাব। আমাৰ বহুত আশা আছিল যে আমাৰ এইখন মহাবিদ্যালয়ত প্ৰতি মানে মহাবিদ্যালয়তে আমাৰ মানে এনেকুৱা দেওবাৰ আড্ডা হয়, কিন্তু এইখন আজিলৈকে হোৱা নাই। পোন প্ৰথমবাৰৰ বাবে আমাৰ 365 এই মানে দুৱাই আড্ডাটো আনাৰ কাৰণে আমি আমাৰ মাৰ্ঘেৰিটা মহাবিদ্যালয় শিক্ষক গোটৰ ফালৰ পৰা বা মাৰ্ঘেৰিটা মহাবিদ্যালয় পৰিয়াল ফালৰ পৰা সকলোকে আমি আন্তৰিকভাৱে জনাইছো। আৰু আমি ভাবিছো ভৱিষ্যতেও আমাৰ মহাবিদ্যালয়ৰ এই বিভিন্ন ধৰণৰ আমাৰ একাডেমিক আৰু অনা একাডেমিক দিশত বহুত উন্নতি হৈছে, সেই বিষয়ে আমি আমাৰ মহাবিদ্যালয়ৰ মানে আমাৰ এনেকুৱা বৈদ্যুতিক মাধ্যমৰ জৰিয়তে আমি তাৰ মানে সম্প্ৰসাৰণ কৰিব পৰা সুযোগ পোৱা নাছিলো। আজি আমি এইখন সুযোগ আমাক দিয়াৰ কাৰণে আমি অশেষ ধন্যবাদ জ্ঞাপন কৰিছো, আপোনাক ধন্যবাদ জনাইছো। মই আৰু এগৰাকী ছাৰ আছে, ছাৰে আচলতে বহু বেংক চৰিত্ৰ কৰে বুলি সকলোৱে জানে, ছাৰ অকণমান আগুৱাই আহিব লাগে, ছাৰ তেতিয়াৰ পৰা পিছতেই আছে। যি নহওক ছাৰ, অভিনয়ৰ কথা শুনিছো মই আপোনাৰ, গতিকে আজি অকণমান এই অনুষ্ঠানত আপোনাৰ যদি অভিনয় চাব পাৰো। জীৱনটোৱে অভিনয় আচলতে। মই অকণমান এটা গৱেষক ছাত্ৰ হিচাপে থাকোঁতেই বোম্বাইৰ পৰা এটা নিউজ ট্ৰেকৰ টীম এটা আহিছিলে আৰু পৰাগদা তেতিয়া জীয়াই আছিলে। পৰাগদাই কেনেবাকৈ মোৰ নামটো কৈ পঠালে, অসমৰ এগৰাকী বিখ্যাত মাতৃ হঠাতে তেখেত বিখ্যাত হৈ উঠিলে আৰু তেখেতৰ এটা মানে সাক্ষাৎ ল'বৰ কাৰণে আহিছিলে সেই দলটো। ক'লে, আইতা নমস্কাৰ। আৰু তেতিয়া তেখেতে তাৰ প্ৰত্যুত্তৰ হিচাপে ক'লে, কৃষ্ণ তোমালোক ইটা যাতে মানে কহলে থাকা আৰু আজি দিছা এই দীঘল কেমেৰাটো মোৰ আমাৰ ঘৰলৈ আহি থকা হ'ল। মই দুভাষী হিচাপে আইতা তেওঁলোকৰ ভাষাৰ লগত মই সংযোগ কৰি দিওঁ। তাৰপিছত হঠাতে মই ক'লো, আইতা আপোনাৰ ল'ৰাটো সন্ত্ৰাসবাদী হ'ল, গতিকে এই ক্ষেত্ৰত মই সন্ত্ৰাসবাদী শব্দটো ক'বলৈ পালোহে তেখেত একদম গৰজিছিলে, সন্ত্ৰাসবাদী বুলি নকমাহে।
এনে সন্তান মানি বলি মানে কথা মূল লড়াই কমাত গুলি ফুটাই মানে সন্তান মানি হয়েছে নাকি এ কোয়া সি উগ্রবাদী বলে কোয়া কিন্তু সন্তাস সৃষ্টি করা নাই এইবর শব্দ যতে ততে নকমা কিন্তু কইছো ধন্যবাদ ছাত্রী সাজু হয়ে আছে গতি আমি এই নৃত্যের মাজলে যাও ছাত্রীক ধন্যবাদ জ্ঞাপন করছো অকমান কথা পাতি বিচার তোমার সত্যি কি নাম মোর নাম নিবিতা শর্মা কি কব বিচার আজি অনুষ্ঠানত প্রথমতে মই আপনার কলকে ডিওয়াই 365 এর কর্মকর্তা সকল ধন্যবাদ জ্ঞাপন করছো যে আমার মার্ঘেটিয়া মহাবিদ্যালয়ত ডিওয়াই আড্ডা এটা স্থাপন করবলৈ আর খুবই ভাল লাগিছে আমার মহাবিদ্যালয়ত প্রথমে এনেকা অনুষ্ঠান হওয়া নাছিল আমি অসমৰ বিভিন্ন মহাবিদ্যালয়ত এনেকা অনুষ্ঠান পতা দেখিছিল আমাকো মন গৈছিল যে আমার মহাবিদ্যালয়তো এনেকা অনুষ্ঠান এটা হোক বলে আর আজি যেহেতু আপনার ইতিমধ্যে গম পাইছে যে আমার মহাবিদ্যালয়ত বিভিন্ন ভাষা সংস্কৃতি ছাত্র ছাত্রী বিভিন্ন অঞ্চলের শিক্ষা গ্রহণ করে আছে এনেকা একটা অপরচুনিটি পাইছে যে নিজের প্রতিভা সমূহ সবর আগত দাঙি ধরবছে আর এনেক নিজের প্রতিভা সবর আগত দাঙি ধরিয়ে হয়তো আমি শৈক্ষিক দিকত বা অনাশৈক্ষিক দিকতো নিজকে স্থাপন করে পাৰিম ইয়াকে কৈছো আর খুব ভাল লাগিছে সকলকে আমার সহযোগ করেছে সবে অতি আনন্দিত হয়েছে আজি ধন্যবাদ জ্ঞাপন করব বিচার আপনার সকলে ধন্যবাদ ধন্যবাদ জানাইছো যিনি হোক এও হয়েছে আসলে মার্ঘেরিটা মহাবিদ্যালয়ের ছাত্র একতা সভার সভানেত্রী এর বাবে একটা জোরদার হাত চাবর বিচার দে ছালীখিনির বিশেষ যিনি হোক এগারী যুবতী কি নাম তোমার অমিশা সলিহা অমিশা মডেলিং জগতত খোজ পেলাইছা পেলাইছো অসমৰ ইতিমধ্যে বহু কেগৰাকী মডেলে ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত হওক আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত হওক বহুখিনি নাম উজ্বলাবলৈ সক্ষম হৈছে অমিশাৰ পৰা আমি সেইখিনি আশাক ৰাখিছো অনাগত ভৱিষ্যতলৈ আৰু বহুখিনি আগুৱাই যাওঁ যি নহওক অকণমান ৰেম্পত হেঁচাও নেকি খোজকাঢ়ি কৰে নিশ্চয় অকণমান যদি মিউজিক লগাই দিয়া হয় ভাল হয় ছাত্রী আছে আমার সঙ্গে অভিনয় করে অভিনয় করে খুব ভাল পায় এগারী কণমানি ছাত্রী একক অভিনয় অকমান করব ছাত্রীগুলো আহক আমি চাও কিহর ওপর করবা অভিনয় মানে এনে নিচিনাই সেটকে অল্প করম আর এখন মানে এরোপ্লেন উড়ি উড়ি গিয়ে থাকবে তাতে মানে দুজনী স্টুডেন্ট বা এনেকে মানে লগরিয়া খোজকাই খোজকাই গিয়ে থাকবে মানে পটককানে মানে প্লেন উড়ি যাব আর মানে তলয়ে উড়ি যাব সেইকারণে সেটি মানে মন করে মানে ডর অল্প দেখে আর তলে দিয়া দেখি এগারে সুদে মানে ওই চাচন ইমান ডাঙর এরোপ্লেন খেতে কেন লং করে বারো না বলে কেছে ইগে কে তো নজান নে ইমান সাধারণ কথা নজান নে উপরলে উড়ি গেছে দেখিস নাই উপরলে যেটা উড়ি যাও প্লেন দেখিস নাই তো দেখিছো সেই যেটা প্লেন উড়ি উড়ি যায় নয় একবার উড়ি যায় যেটা সরু হয় সেই সরু হতে রং আকো এগারী কর্মচারী আছে মার্ঘেরিটা মহাবিদ্যালয়ের ওসলে আমি অকমান যাব বিচার মানে আপনার সঙ্গে বিশেষ কথা নামাতো অনুষ্ঠানের শেষ মুহূর্ত আমি উপনীত হয়েছো আপনি গান গায় বলে মানে শুনেছো গতি আজি অনুষ্ঠান আপনার কণ্ঠত আমি গান শুনিম
আসলে ইয়ার ইচ্ছা মোরেই নহয় সকল সকলরে সকল ছাত্র ছাত্রী নাচনী কেহেলৈ বাৰু নহলা নাচনী ধনী ঘৰৰ ছোৱালী নাচনী ধনী ঘৰৰ ছোৱালী নাচনী বহিলো বৈ থাকিব মন ধন্যবাদ জানাইছো আপোনাক অনুষ্ঠানৰ শেষ মুহূৰ্তত আমি আহি উপনীত হৈছো ইতিমধ্যে মই জনাইছো মাৰ্ঘেৰিটা মহাবিদ্যালয়ত আজি মহাবিদ্যালয়ৰ চৌহদ ইতিমধ্যে উখল মাখল পৰিৱেশ গুৰু শিষ্যৰ মিলন আৰু মহাবিদ্যালয়ৰ সকলো ছাত্ৰ ছাত্ৰীৰ যিসমূহ সুকীয়া প্ৰতিভা শৈক্ষিক জীৱনৰ উপৰিও ব্যক্তিগত জীৱনকে আদি কৰি সুকীয়া প্ৰতিভা আজি এই অনুষ্ঠানৰ জৰিয়তে ডি ৱাই আড্ডাৰ জৰিয়তে আমি আপোনালোকৰ মাজলৈ যিমান দূৰ সম্ভৱ হয় দেখুৱাবলৈ চেষ্টা কৰিছো ছাৰ বাইদেউসকল খুব ধুনীয়া ইয়াত বন্ধুত্ব সুলভৰে তেওঁলোকে শিক্ষাদান কৰে যাৰ বাবে হয়তো মাৰ্ঘেৰিটা মহাবিদ্যালয় আজি ইমান দূৰ ইমানখিনি গৌৰৱ উজ্বলাবলৈ সক্ষম হৈছে সমগ্ৰ ৰাজ্যত সমগ্ৰ দেশতো যাতে মাৰ্ঘেৰিটা মহাবিদ্যালয়ৰ নাম উজ্বলি পৰক আমি তাৰেই কামনা কৰিছো এয়া এইখিনিকৈ আজি অনুষ্ঠানৰ পৰা বিদায় ল'ম কিন্তু বিদায় লোৱাৰ শেষ মুহূৰ্তত যিহেতু ঢুলীয়া আছে খুব ধুনীয়া আমাৰ নাচনী বাইদেউসকল আছে লগতে আমাৰ অধ্যক্ষ ছাৰ আছে ছাৰেও খুব ধুনীয়াকৈ আজি নাচিব এই অনুষ্ঠানত বিহু নাচিব হয়নে ছাৰ আহিব তাৰ লগতে আমাৰ পণ্ডিত ছাৰ হওক বৰা ছাৰ হওক আটাইকেইগৰাকী ছাৰ উঠি আহিব সকলোৱে একেলগে নাচিব ছাত্ৰ ছাত্ৰী গোটেইখিনি আছে সকলোৱে একেলগে নাচিব খুব ধুনীয়া এটি নৃত্য আৰু এই নৃত্যটোৰ লগতে আজি এই ডি ৱাই আড্ডাৰ পৰা মই মিত্ৰৰাণীয়ে বিদায় লৈছো ধন্যবাদ জানো আকাশখন ধুনীয়া ঐ জানো তৰাৰে জিলিকা ঐ জানো মনৰে সৰগত ঐ জানো তুমি মোৰ মেনকা ঐ জান দূৰণিতে ঐ জান তুমি থাকা ঐ জান সপোন থৈ ঐ জান আমাৰ ৰেখা ঐ জানো